নমস্কাৰ মই ধৰিত্ৰী বৰখা আপোনালোকে চাই আছে সত্য এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ এতিয়াৰ পৰা আপুনি 500 টকীয়া নোট গ্ৰহণ কৰোঁতে চাই ল'ব কিয়নো তাত মহাত্মা গান্ধীৰ ফটো আছে নে অনুপম খেৰৰ ফটো আছে সেয়া আপুনি চাই ল'ব হয় ঠিকেই শুনিছে আপোনাৰ হাতত থকা 500 টকীয়া নোটখনত থাকিব পাৰে অনুপম খেৰৰ ফটো কাৰণ ভাৰতৰ চুকে কোণে বিয়পিছে এতিয়া অনুপম খেৰৰ ফটো থকা জাল নোট এক বৃহৎ জাল নোট চক্ৰই ইতিমধ্যে অসমকে ধৰি ভাৰতৰ সৰ্বত্ৰ মেলি দিছে এই জাল 500 টকীয়া চাওক প্ৰথমে এই ভিডিঅটো এখন টেবুলত দমে দমে আছে 500 টকীয়া নোট কিন্তু ভালদৰে চাওক এই নোটবোৰ দেখাত হাই লাখ আচল 500 টকীয়াৰ দৰে কিন্তু এই নোটসমূহত থকা মহাত্মা গান্ধীৰ ছবিখনলৈ এবাৰ মন কৰকচোন এইখন মহাত্মা গান্ধীৰ ফটোৰ স্থানত দেখোন অনুপম খেৰৰ ফটোহে হয় এই জাল নোটৰ যি বান্দল সেইসমূহ এতিয়া ধৰা পৰিছে গুজৰাটত আৰু গুজৰাটৰ আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে 1,60,000 টকাৰ জাল নোট হয় 1,60,000 টকাৰ ইতিমধ্যে জাল নোট উদ্ধাৰ হৈছে গুজৰাটত নোটত মহাত্মা গান্ধীৰ ফটোৰ লগতে আছিল আন এক বৈসাদৃশ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ নামত ঠাইত আছিল ৰিচাল বেংক অফ ইণ্ডিয়া আচৰিত কথা এই সকলো বান্দলত আছিল ষ্টেট বেংক অৱ ইণ্ডিয়াৰ চিল শাহিদ কাপুৰৰ জনপ্ৰিয় ৱেব ছিৰিজ ফৰ্জি চাই এই জাল নোট বনোৱা হৈছে হয় জাল নোটত নিজৰ ফটো দেখি স্তম্ভিত হৈ পৰিছিল অভিনেতা অনুপম খেৰ কিয়নো সঁচাকৈয়ে আচৰিত হ'ব লগা এটা কথা কিয়নো নিজৰ ফটোখন এখন নোটত দেখিবলৈ পাইছে আৰু সামাজিক মাধ্যমত এক ভিডিঅ' শ্বেয়াৰ কৰি অভিনেতাজনে প্ৰকাশ কৰিছে নিজৰ আশ্চৰ্য আৰু এই বাতৰি চোৱাৰ পাছত আপুনি 500 টকীয়াখন গ্ৰহণ কৰোঁতে সাৱধান হওক আৰু এই সন্দৰ্ভত যদি আপোনাৰ কিবা মতামত আছে তেন্তে আপুনি জনাব পাৰে আপোনাৰ মতামত কমেণ্ট বক্স খোলা আছে আৰু এই ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ